হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ। আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ। আৰু ইয়াত আপোনালোকক মই জনাম, যিহেতু বহুতেই এটা প্ৰশ্ন বৰ বেছিকৈ সুধিছিল, আৰু সেয়া হৈছে যে আপোনালোকে যিটো খাজানা দিয়ে, মাটিৰ বিভিন্ন ধৰণৰ যি খাজানা দিয়ে, সেই খাজানাবিলাক সাধাৰণতে আপোনালোকে অনলাইন মাধ্যমেদি আপোনালোকে দিব পাৰে, আৰু সেই অনলাইন মাধ্যমেদি দিবলৈ যাওঁতে আচলতে আপোনালোকে কেনেকৈ খাজানাটো দিব তাৰ বিষয়ে আপোনালোকে জানিব বিচাৰিছিল। গতিকে এই ভিডিঅ'টিত আপোনালোকক মই জনাই দিম যে কেনেকৈ আপোনালোকে খাজনা দিব পাৰিব অনলাইন মাধ্যমেদি, যিহেতু আগতে যেতিয়া খাজনাবিলাক দিয়া হৈছিল সাধাৰণতে অফলাইন মাধ্যমেদি দিয়া হৈছিল, আৰু তাত যেতিয়া আপোনালোকে দিছিল সেই ক্ষেত্ৰত কোনো ধৰণৰ আগতে যিহেতু অনলাইন মাধ্যম নাছিল খাজনা দিয়াৰ ক্ষেত্ৰত, গতিকে এইটো এটা নতুনকৈ আগবঢ়াইছে। ইতিমধ্যে বহু অলপ সময় হৈছে ই খাজনা দিয়াৰ যিটো প্ৰচেছ আৰম্ভ হোৱা, গতিকে এতিয়া আপোনালোকক দেখুৱাব পাৰোঁ মই যে কেনেকৈ আপোনালোকে খাজানাটো অনলাইনভাৱে দিব পাৰিব। আৰু ইতিমধ্যে আপোনালোকে যদি চায় তেতিয়াহ'লে দেখিব, চিটিজেন্স কেন নাও এপ্লাই ফৰ ই খাজানা ছাৰ্ভিচ লঞ্চ বাই দ্য গভৰ্ণমেণ্ট অফ আছাম অন July 1, 2024 থ্ৰু দ্য সেৱা সেতু প্লেটফৰ্ম। আপোনালোকে ইতিমধ্যে কৈছে যে 1 জুলাইৰ পৰা ইতিমধ্যে আৰম্ভ কৰিছে ই খাজানা ছাৰ্ভিচটো, আৰু ইয়াৰ ন'টিফিকেশ্যন হিচাপে আপোনালোকক সেয়া আহি গৈছে। এতিয়া সেইটো দিবৰ কাৰণে ই খাজনাৰ যিটো ছাৰ্ভিচ আছে সেই ছাৰ্ভিচটো দিবৰ কাৰণে প্ৰথমতে আপোনালোকে খুলিব সেৱা সেতুৰ যি অফিচিয়েল পৰ্টেল আছে, sewasetu.assam.gov.in। এই ৱেবছাইটটো আপোনালোকে খোলাৰ লগে লগে আপোনালোকে দেখা পাব এনেকুৱা এটা ইণ্টাৰফেচ, আপোনালোকে য'ত এই ৱেবছাইটটো হৈছে সেই ৱেবছাইটটো য'ত আপোনালোকে PRC, OBC বিভিন্ন ধৰণৰ যিবিলাক চাৰ্টিফিকেট আছে সেইবিলাক এপ্লাই কৰিব পাৰে। গতিকে ইয়াত চিটিজেন ছাৰ্ভিচেছত আপোনালোকে যাব, আৰু যোৱাৰ লগে লগে সাধাৰণতে আপোনালোকে ইয়াত দেখিব যিখন ইয়াত চাৰ্চ বাৰ আপোনালোকে দেখা পাব, চাৰ্চ বাৰত আপোনালোকে ডাইৰেক্টলি লিখিব পাৰে ই খাজনা বুলি। ছ' ই খাজনা বুলি লিখাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব সেই যিখিনি আপোনালোকে বিচাৰিছে। ই খাজানা বুলি জাষ্ট টাইপ কৰিব, ই খাজানা টাইপ কৰাৰ লগে লগে দেখিছে প্ৰথমতে যিটো পাৰ্ট আহিছে ই খাজানা যিটো আছে তাতে আপোনালোকে প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে এই বস্তুটো আচলতে এই যিটো ন'টিফিকেশ্যনটো আছে এইটো আহি থাকিব, গতিকে আপোনালোকে কাটি ল'ব এইটো। এতিয়া আপোনালোকে ইয়াত কেইটামান বস্তু মন কৰিব, কি কি বস্তু আপোনালোকৰ লাগিব ছাপৰ্টিং ডকুমেণ্ট হিচাপে। প্ৰথম আপোনালোকৰ লাগিব লাষ্ট লেণ্ড ৰেভিনিউ ৰিচিপ্ট, অৰ্থাৎ আগতে দিয়া বা শেষৰবাৰৰ সময়ত যিটো আচলতে আপোনালোকে লাষ্ট খাজনা দিছিলে সেই খাজনা দিয়া ৰচিদখন আপোনালোকৰ লাগিব। তাৰপিছত আপোনালোকৰ প্ৰচিডিউৰ ডিটেইলছটো যিটো হ'ব সেইটো আপোনালোকে ইতিমধ্যে এপ্লাই কৰিলে গমেই পাব, আৰু এইটো যিটো চাৰ্জ কাটিব এইটো চাৰ্জটো সাধাৰণতে বেছি নাকাটে, গতিকে আপোনালোকে এপ্লাইত ক্লিক কৰি দিব। এপ্লাইত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত খোল খাই যাব এনেকুৱা, যিসকলৰ ইয়াত এই যিটো সেৱা সেইটোত যদি একাউণ্ট নাই তেতিয়াহ'লে এনেকৈ খোল খাব। গতিকে ইয়াত আপোনালোকে খোল খোৱাৰ লগে লগে আপোনালোকে কি কৰিব, লগইন আৰু ৰেজিষ্ট্ৰেশ্যন যিটো পাৰ্ট আছে তাত গুচি যাব। যোৱাৰ লগে লগে আপোনালোকে ইয়াত পাব এনেকুৱা এটা পেজ, ইয়াত আপোনালোকে দেখিছে ইয়াত প্ৰথম পাৰ্টটোত ইউজাৰ নেম পাছৱৰ্ড দিব দিছে, আৰু তলত আপোনালোকে যিসকল নতুন হয় তেওঁলোকে নিউ ইউজাৰ চাইন আপ বুলি লিখা আছে সেইটো কৰি ল'ব। ইয়াত চাইন আপ আপোনালোকে প্ৰথমতে কৰি ল'ব, মোবাইল নাম্বাৰ দিব, জেনেৰেট অ' টি পি কৰিব, আপোনালোকৰ নাম এটা দিব, জেণ্ডাৰটো ছিলেক্ট কৰিব, ডেট অফ বাৰ্থ দিব, তাৰপিছত পাৰ্চনেল মেছেজ এটা আপোনালোকে কিবা এটা লিখিব, আৰু ইউজাৰ নেম পাছৱৰ্ড দি সেই পাছৱৰ্ডটোকে কনফাৰ্ম কৰি তলৰ যিটো কেপচা দিয়া আছে সেই কেপচাটো ভৰালে, আৰু তলত যিটো বক্স আছে সেই বক্সটোত ক্লিক কৰিব আৰু চাইন আপত ক্লিক কৰিব। এইখিনি প্ৰচেছ কৰাৰ লগে লগে আপোনালোকৰ এইটো যিটো একাউণ্ট সেইটো সম্পূৰ্ণ হৈ যাব, আৰু আপোনালোকৰ মোবাইলটোলৈও এটা মেছেজ সাধাৰণতে আহি যাব। ছ' ইয়াত আপোনালোকে যিসকলে বনাই ল'লে ইতিমধ্যে আপোনালোকে একাউণ্ট বনাই থৈছে তেওঁলোকে ইউজাৰ নেম আৰু পাছৱৰ্ড সেইটো আপোনালোকে দি দিব, মই আপোনালোকৰ দি লৈছোঁ এইটো। লগইন হোৱাৰ লগে লগে আপোনালোকৰ ওচৰত আকৌ এই পেজটোৱে আহিব, ইয়াতে আপোনালোকে আকৌ চিটিজেন ছাৰ্ভিচত গুচি যাব, গৈ আপোনালোকে আকৌ ইয়াত ছেম টু ছেম যিটো প্ৰচেছ আপোনালোকে আগত কৰিছিলে সেই প্ৰচেছটোৱে আপোনালোকে কৰিব লাগিব। গতিকে ইয়াত আপোনালোকে নেক্সট পাৰ্টটো যাব চাৰ্চ বাৰত, আকৌ আপোনালোকে লিখি দিব ই খাজানা, ছেম টু ছেম অৰ্থাৎ আপোনালোকে যেতিয়া এবাৰ কৰিব সেইটো নেক্সট বাৰ আকৌ আহি যায়, গতিকে প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আকৌ ন'টিফিকেশ্যনটো খোল খাই যাব, এপ্লাইত ক্লিক কৰিব, এপ্লাইত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব এনেকুৱা এটা পেজ। এই পেজটো আপোনালোকে দেখিছে ইউ আৰ গেটিং এনেকৈ দিছে, ইয়াত প্ৰথমতে বিচাৰিছে আধাৰ হোল্ডাৰ কনচেণ্ট, আপোনালোকৰ আধাৰ কাৰ্ডটো দিব লাগিব, গতিকে ইয়াত প্ৰথমতে দিব। যদি আপোনালোকৰ ওচৰত আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আই হিয়াৰ বাই কৰিব আৰু আধাৰ নাম্বাৰ দিব, আৰু যদি আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আই ডোণ্ট লিখি দিব, তেতিয়া আপোনালোকৰ পেন কাৰ্ড বিচাৰিছে। গতিকে যিহেতু আধাৰ কাৰ্ড যাৰ আছে তেওঁলোকে আধাৰ কাৰ্ডত ক্লিক কৰি অ'কে কৰি দিব। ছ' ইয়াত ক্লিক কৰাৰ লগে লগে আধাৰ নাম্বাৰটো দি ভেৰিফাই আধাৰ কৰিব, ভেৰিফাই আধাৰ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব সম্পূৰ্ণ পিছৰ পেজটো, য'ত আপোনালোকক সম্পূৰ্ণ যি খাজানাৰ ডিটেইলছ সেই খাজনাৰ ডিটেইলছখিনি আপোনালোকক ভৰাব দিব, বা আপোনালোকক ডিটেইলছখিনি দিবলৈ দিব, সেইখিনি আপোনালোকে ফিল আপ কৰিব, আৰু ফিল আপ কৰি কিনে বাকী যিখিনি প্ৰচেছ আছে বা যিখিনি আচলতে পিছৰ পাৰ্টকেইটা আছে বিশেষকৈ আপোনালোকৰ সেই ডিটেইলছখিনি ভৰোৱাৰ লগে লগে আপোনালোকে
পেমেন্টৰ এটা পাৰ্ট আহিব। আৰু পেমেন্টৰ পাৰ্টটোত পেমেন্টটো আপোনালোকে বিভিন্ন মাধ্যমেদি কৰিব পাৰে, গুগল পে' পৰা আদি কৰি বিভিন্ন যিবিলাক অনলাইন মাধ্যমেদি আছে সেইখিনি কৰিব পাৰে। আৰু তাৰপৰা আপোনালোকে সেইখিনি কৰাৰ লগে লগে আপোনালোকৰ গোটেই প্ৰচেছখিনি কমপ্লিট হৈ যাব। কিন্তু এটা কথা, যদিহে আপোনালোকৰ মাজতে কিবা কাৰণত এই ৱেবছাইটটো যদি ডাউন হৈ যায় বা কিবা কাৰণত যদি এই ৱেবছাইটটো বন্ধ হৈ যায় আপোনালোকে পে'মেণ্ট কৰাৰ সময়তে, তেতিয়াহ'লে আপোনালোকে কি কৰিব, যিহেতু আপোনালোকে পে'মেণ্ট কৰিছিল বা যিহেতু আপোনালোকে পে'মেণ্ট কৰিব বিচাৰিছিল, গতিকে তেনে ক্ষেত্ৰত আপোনালোকে কি কৰিব, এই বস্তুখিনি যিহেতু আধা হৈ আছে, কমপ্লিটেড হোৱা নাই আপোনালোকৰ প্ৰচেছটো, গতিকে আপোনালোকে বেক হৈ আপোনালোকৰ যিটো একাউণ্ট সেই একাউণ্টটো অ'পেন কৰিব। আৰু একাউণ্টটো অ'পেন কৰাৰ লগে লগে যিখিনি ছাৰ্ভিচ আপোনালোকে এপ্লাই কৰিছিলে সেই ছাৰ্ভিচবিলাক ইতিমধ্যে আপোনালোকৰ একাউণ্টৰ তলত আহি যাব। সাধাৰণতে আপোনালোকে ইয়াত যিকোনো ছাৰ্ভিচৰ বিষয়ে আপোনালোকে দেখিছে তলত ইয়াত ই খাজানা বুলি দিছে, যিখিনি ই খাজানাৰ কাৰণে এপ্লাই কৰা আছিল বাবে এইখিনি দেখুওৱা আছে। আৰু যদি আপোনালোকে এইফালে ছাইডত চায় তেতিয়াহ'লে দেখিছে কমপ্লিট ইয়ৰ এপ্লিকেশ্যন বুলি দিছে। চ' কমপ্লিট ইয়াৰ এপ্লিকেশ্যন মানে আপোনালোকে যদি কমপ্লিট ইয়াৰ এপ্লিকেশ্যনত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ অট'মেটিকেলি সেই যিটো পাৰ্ট এইটো পিছৰ যিখিনি ষ্টেপছ আছে সেইখিনি আহি যাব। যিমানবিলাক সাধাৰণতে ছাৰ্ভিচ আছে যদিহে আপোনালোকে কমপ্লিট কৰি নলয় তেতিয়াহ'লে ইয়াত আপোনালোকৰ পাৰ্টটো আহি যাব। চ' আপোনালোকে এই কমপ্লিট ইয়াৰ এপ্লিকেশ্যনত ক্লিক কৰিব আৰু পিছৰ পাৰ্টটোলৈ আপোনালোকে গুচি যাব পাৰিব। চ' এনেকৈ আপোনালোকে কৰক, নিশ্চয় আপোনালোকে হেল্পফুল হ'ব। আৰু যিখিনি আপোনাৰ ডকুমেণ্টছ আছে সেইটো আপলোড যিহেতু আপোনালোকে কৰিবই লাগিব সেইখিনি কৰি দিব। আৰু এইখিনি কৰাৰ লগে লগে আপোনালোকৰ খাজানাৰ যিটো পাৰ্ট সেইখিনি কমপ্লিট হৈ যাব আৰু আপোনালোকে ডাউনলোডো কৰি ৰখাব পাৰে। চ' আজিলৈ আপোনালোকে এইখিনি কথা জনাই এই ভিডিঅ'টোৰ বিদায় মাগিছোঁ। ধন্যবাদ।